নমস্কাৰ বন্ধু বান্ধৱীসকল, এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টি হৈছে এক বিশেষ ভিডিঅ'। সুদূৰ শিৱসাগৰৰ পৰা আমাৰ পশ্চিম দৰং অঞ্চলৰ বুঢ়ালৈ আহি দুগৰাকী উদীয়মান চিত্ৰশিল্পীয়ে সুন্দৰ সুন্দৰ ছবি অংকন কৰিছে আমাৰ ৰাস মহোৎসৱত। গতিকে সেই যি দুগৰাকী শিল্পীয়ে আজি আমাৰ ৰাসত ছবি অংকন কৰিছে, তেওঁলোকে আজিৰ পৰা 4-5 মাহ আগত আমাৰ অসমৰ সকলোৰে মৰমৰ হাৰ্টথ্ৰব জুবিনদাৰ ছবি অংকন কৰি সমগ্ৰ অসমতে তেওঁলোকে জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে। এই দুয়োগৰাকী শিল্পীৰ সৈতে আজি কিছু বাৰ্তালাপ আৰম্ভ কৰিবলৈ ওলাইছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেওঁলোকেনো জুবিন তেওঁলোকৰ যি অভিজ্ঞতা বা কেনেদৰে শিকিলে এই বা কিদৰে এইখন জগতলৈ তেওঁলোকৰ আগমন হ'ল, সকলো কথা বিৱৰি আপোনালোকে জানিবলৈ পাব। গতিকে আহক আমি তেখেতসকলৰ সৈতে এতিয়া বাৰ্তালাপ আৰম্ভ কৰোঁ। এয়া আমাৰ মাজত চিত্ৰশিল্পী পঞ্চানন শইকীয়া আৰু হোমেন সন্দিকৈ। গতিকে তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। প্ৰথমে দুয়োজনে তোমাৰ সম্পূৰ্ণ পৰিচয়টো দিয়াচোন। নমস্কাৰ, মোৰ নাম পঞ্চানন শইকীয়া, মই শিৱসাগৰ জিলাৰ বাসিন্দা। বৰ্তমান মই BA কৰি পিনি এতিয়া এই আৰ্টৰ জগতখনৰ লগত জড়িত হৈ আছোঁ। আচ্ছা আচ্ছা, বঢ়িয়া। তুমি? নমস্কাৰ, মোৰ নাম শ্ৰী হোমেন সন্দিকৈ, ময়ো শিৱসাগৰৰ বাসিন্দা। BA পাছ কৰি এতিয়া ছবিৰ লগতে জড়িত হৈ আছোঁ। আচ্ছা আচ্ছা, বঢ়িয়া, সুন্দৰ। নেক্সট কুৱেশ্যনটো হৈছে তোমালোকলৈ যে সুদূৰ শিৱসাগৰৰ পৰা আমাৰ পশ্চিম দৰং অঞ্চল বুঢ়ালৈ আহি তোমালোকৰ মনৰ অনুভৱ কেনেকুৱা? খুবেই ভাল লাগিছে। আপোনালোকৰ সকলোকে বুঢ়া ৰাস আঞ্চলিক ৰাস মহোৎসৱত যিসকল উদ্যোক্তাই এই ৰাস মহোৎসৱখনি পাতিবলৈ লৈছে সকলোকে পোনপ্ৰথমবাৰৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকে আমাৰ লগত যোগাযোগ কৰি ইয়ালৈ মাতি আনিলে আৰু ইমান মৰম ইমান চেনেহ দিলে, তাৰ বাবে আকৌ ধন্যবাদ জ্ঞাপন কৰিছোঁ। খুব ভাল লাগিলে, ইয়াৰ মানুহখিনি বহুত ভাল। তেওঁলোকে আমাক সদায় কেনেকৈ থাকোঁ কি কৰোঁ খবৰ লৈ থাকে আৰু খোৱা বোৱাৰ ক্ষেত্ৰতো সহায় কৰে। আৰু ইয়ালৈ আহি পিনি কিছুমান কথা নজনা কথা জানিবলৈ চেষ্টা কৰিলোঁ আৰু আমিও ইমান এই জগতখনত লগত মানে জড়িত হৈ বহুত কিবা শিকা নাই, কিন্তু লাহে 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 শিকি পিনি কামখিনি কৰিবলৈ চেষ্টা কৰিছোঁ। বৰ্তমান সময়ত আমি যিমানখিনি পাৰিছোঁ সিমানখিনি আপোনালোকক দেখাইছোঁ, আপোনালোকে কেনেকুৱা হৈছে জনাব, আৰু ভৱিষ্যতে আমি আৰু শিকি আৰু জানি আৰু ভালদৰে কৰিবলৈ চেষ্টা কৰিম। বঢ়িয়া, সুন্দৰ। আমাৰ বুঢ়াঞ্চল আমাৰ বুঢ়া ৰাস মহোৎসৱত যি তোমালোকে যি ছবি অংকন কৰিলা, এই ক্ষেত্ৰত তোমালোকৰ সৈতে যোগাযোগ কোনে কৰিছিল বা যোগাযোগ সূত্ৰ কেনেদৰে হৈছিল? ইয়াৰ আমাৰ মই যেতিয়া জুবিনৰ আমি দুইটাই ছবি এখন বনাইছিলোঁ, বহুত শ্বেয়াৰ হৈছিলে জুবিনৰ ফটোখন, আৰু তেতিয়া সেই ফটোখন পাই পিনি পংকজ ডেকা ছাৰে আমাৰ লগত যোগাযোগ কৰিলে আৰু তেনেকৈ আমি ৰাস মহোৎসৱ এই দৰঙলৈ আহিলোঁ আৰু খুব ভাল লাগিলে। বঢ়িয়া, বঢ়িয়া, সুন্দৰ। এতিয়া প্ৰশ্ন হ'ল যে তোমালোকে এই যি চিত্ৰশিল্পী কৰ্ম সেই কৰ্মৰ লগত কেনেদৰে যোগাযোগ মানে জড়িত হ'লা? হয়, আমি সৰুৰে পৰা ছবি আঁকি আহিছিলোঁ প্ৰথমবাৰ। তাৰপিছত আমি শিক্ষাগতভাৱে শিক্ষা ল'বৰ বাবে আমাৰ তাত আছাম ফাইন আৰ্টছ আৰ্ট ছ'চাইটিৰ মানে আণ্ডাৰত এখন স্কুল আছে, তাত আমি আৰ্ট শিকিছিলোঁ দুইজনে। আৰু তাৰপিছত লাহে লাহে ডিপ্ল'মা ল'লোঁ তাৰ পৰাই, আৰু তেনেকৈ নিজে কিছুমান আৰু বৰ্তমান সময়ত বহুত সুবিধা হৈ গৈছে, কাৰণ ইউটিউবৰ জগতখনৰ পৰা বেলেগ বেলেগ গুগল হওক কিবাৰ পৰা ফটো আমি চাই বহুত ধুনীয়াকৈ শিকিব পাৰোঁ। আৰু তাৰ পৰা আমি অলপমান শিক্ষা আহৰণ কৰি আমি এনেকৈ আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এনেকৈ আমি এই চিত্ৰকলা শিল্পৰ লগত জড়িত হৈ আহিছোঁ। আচ্ছা, বঢ়িয়া। এতিয়া প্ৰশ্ন হ'ল যে তোমালোকে যিহেতু জুবিনদাৰ ফটোখন অংকন কৰি তোমালোক সমগ্ৰ অসমতে জনপ্ৰিয় হ'বলৈ সক্ষম হৈছা, এই ক্ষেত্ৰত জুবিনদাৰ ছবিখন আঁকিবলৈ তোমালোকৰ চিন্তা কেনে কিদৰে আহিল? হয়, আমাৰ সকলোৱে অসমবাসীয়ে জানে যে জুবিনদা অসমৰ হাৰ্টথ্ৰব, তেওঁ সকলোৱে ভাল পায়। আমি সৰুৰ পৰা তেওঁ গান শুনিছোঁ বা সকলোৱে তেওঁ গান শুনি খুব ভাল পায় আৰু তেওঁৰ কথাবোৰ খুব ভাল লাগে, মোৰো ভাল লাগে বা বহুতৰ মানুহৰে অসমৰ ভাল লাগে। আৰু তেনেকৈ আমি ভাবিলোঁ যে জুবিনদাক যিহেতু আমি ভাল পাওঁ, তেওঁৰে এখন ছবি বনাওঁ আৰু ইয়াৰ লগত পাতিলোঁ তাৰে। আৰু বহুত বহুত এনেকৈ বেলেগ বেলেগ আৰ্টিষ্টেও জুবিনদাৰ ছবি আঁকিছিলে, আমি ভাবিলোঁ যে প্ৰথমবাৰৰ বাবে আমি যদি পাৰোঁ এখন জুবিনদাৰে ছবি আঁকো। আৰু আমাৰ এখন ফিল্ডৰ ওচৰত এটা ঘৰ আছিলে, সেইটো বেয়া ঘৰ, একচুৱেলি কি আছিলে
হস্পিটেলৰ মানে ৱাটাৰ আছিলে, বেয়া হৈ গ'ল, বহুত দিন হৈ গ'ল, আৰু তাতে ৱালৰ অলপ জেগা আছিলে, তাত চফা কৰি লৈ পিনি আমি দুজনে তাত ৰাখিলোঁ আৰু খুব শ্বেয়াৰ হ'ল, অসমবাসীয়ে মৰম দিছে, ধন্যবাদ সকলোকে। সুন্দৰ সুন্দৰ বঢ়িয়া। তোমালোকৰ ভৱিষ্যত পৰিকল্পনা কেনেকুৱা এতিয়া এই ক্ষেত্ৰত? তাৰ বিষয়ে ক'বলৈ গ'লে আমি বৰ্তমান সময়ত অৱশ্যে যিমানখিনি জানিছোঁ এয়াই যথেষ্ট হ'ব বুলি ভবা নাই, গতিকে প্ৰথমতে আমি কেনেকৈ আঁকিছোঁ কি কৰিছোঁ তাক বুজি লৈ তাক ভালদৰে জানি লৈ আমি পৰৱৰ্তী সময়ত তাক আৰু উন্নত কৰি আৰু সুন্দৰভাৱে অসমবাসীৰ বা বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিম। আৰু যিমান পাৰোঁ আপোনালোকে যদি সহায় কৰে, আপোনালোকে যদি মৰম আশীৰ্বাদ কৰে, তেতিয়াহ'লে আমি আগুৱাই যাম বুলি ভাবোঁ। আৰু আপোনালোকো যদি আপোনালোক থাকিলেহে অৱশ্যে আপোনালোকে আমাক সহায় কৰিলেহে আমি আগবাঢ়ি যাব পাৰিম। আৰু ভৱিষ্যত পৰিকল্পনা বুলি ক'বলৈ তেনেকুৱা একো নাই, এনেকৈয়ে আমি চিত্ৰ শিল্পৰ লগত জড়িত হৈ আহিছোঁ আৰু তেনেকৈ ডাঙৰ ডাঙৰ বা কিছুমান অকণমান ব্যতিক্ৰমী ছবি আঁকিবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ। আৰু ইয়াকেই কৈ আমাৰ ফালৰ পৰা যিখিনি ক'ব লগা আছিল সামৰণি মাৰিছোঁ। তোমালোকক লগ পাই খুবেই ভাল লাগিল, তোমালোকৰ যি চিন্তা চেতনা সেই চিন্তা চেতনা সুদূৰ প্ৰসাৰী লাভ কৰক অসমৰ লগতে অসমৰ বাহিৰ বা বিশ্বৰ, আমাৰ বিশ্বত যিমান দেশ আছে সেই দেশবোৰত তোমালোকৰ এই সুন্দৰ সুন্দৰ চিন্তাবোৰ বিয়পি যাওক তাৰে কামনা কৰিছোঁ। লগতে তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি আজিৰ এই অনুষ্ঠানটি ইমানতে সামৰিছোঁ। ধন্যবাদ। ঠিক আছে। শেষত তোমালোকৰ যিহেতু এটা ইউটিউব চেনেল আছে, লগতে তোমালোকৰ ফেচবুক পেজ আছে, গতিকে সেই বিষয়ে আমাৰ যিখিনি দৰ্শক আছে সেই দৰ্শকখিনিক তোমালোকৰ এই বিষয়ে জনোৱাচোন। মোৰ এটা ইউটিউব চেনেল আছে, পঞ্চানন শইকীয়া বুলি চাৰ্চ কৰিলে ইউটিউবত পাব, আৰু ইনষ্টাগ্ৰাম বা ফেচবুকত পঞ্চানন আৰ্ট বুলি মাৰিলে আমাৰ পেজটো খোল খাব আৰু তাত আমি যিবোৰ ছবি আঁকিছোঁ সকলো তাতে উপলব্ধ আছে, সকলোৱে চাব পাৰিব। আৰু হোমেনৰ এটা ইনষ্টাগ্ৰামৰ আইডিটো কৈ দিয়া, হোমেন সন্দিকৈ বুলি চাৰ্চ কৰিলে পাব। আচ্ছা আচ্ছা, বঢ়িয়া, সকলোৱে চাব। ঠিক আছে, বঢ়িয়া।